আজি আমি এটা জায়গা খানা খাব যাম, মানে সেইটো জায়গা যায় যাওঁ কিন্তু খানা খোৱা ঠাই নহয়, তথাপিও খানা খাব যাম। এনেকুৱা কানিয়া ঠাই, ভালে লাগিব ঠাইটো, কাজিয়া নহয় কিন্তু দেই। বৰ্তমান আমি খেতি পাইছোঁ, খেতিৰ পৰা ষ্টাৰ্ট কৰি আছোঁ। খেতিৰ পৰাটো আপোনাৰ 2 কিলোমিটাৰ হ'ব জালিহৰা। এই জালিহৰা নামৰ ঠাইত খানা খাব যাম পথাৰৰ মাজত। মানে খানা খোৱাৰ এইটো প্লেচে নহয়, তথাপিও মানে লগৰ কেইজন মানে তাতে খানা খাব না, সেইকাৰণে তাতে যাব লাগে। এতিয়া আমি আহি পাম আৰু। মোৰ লগত আছে গণেশ, গণেশে পুৰা ড্ৰাইভ কৰি আছে। লাহৰি ঘাট আহি পালোঁ, প্ৰকাণ্ড বৰগছ লাহৰি ঘাটত। এই যে চাওঁ, এইফালেদি গৈ গৈ পাম আৰু আমি। ঐ, ট্ৰেইন চেন আহিব নেকি ন? এতিয়া ট্ৰেইন আহিব নেকি? ট্ৰেইন আহিলেতো ইয়াতে ৰখি থাকিব লাগিব। এতিয়া লাগে নাহে, এতিয়া আহিব টাইম হয় নে ন? এঘাৰটা বাজিত আহিব চাগে ন? ষ্টেচন ন, খেতি ষ্টেচন আহিব আমাৰ। ৰাস্তা চাওক না, কিমান কিমান চিধা না, জমতকলা আছে পথাৰত, জমতকলা, বৰটোকলা, বগলী চব আছে দেখোন। কি ধান, বড়ো ধান নেকি? বড়ো ধান ন, সুন্দৰ লাগিছে। অঁ, এইখন জালিহৰা বিল ন? আৰে চলা, জাল চাল লৈ আহিলেতো মাছো মাৰিব পাৰিলোঁ হয়, মাছ মাৰি লৈয়ে যাব পাৰিলোঁ। অলপ ৰাখি দিয়ে নহ'লে ইয়াতে ন, অলপ আগুৱাই দে গণেশ। অঁ, সেই সেইখিনি মানে আগুৱাই দে। খানা খোৱা জেগাটো আমি আহি পাইছোঁ এতিয়া। হৈ আহিছোঁ, এইফালে যোৱা একদম চুংচাং পকতীয়া, একো নাই ইয়াত খানা খাব আছো আমি। এনে সুদূর বান্দরগুক ইউনিভার্সিটির পৰা আহিছে তেখেত, খুবই জনপ্রিয়। ঐ, কি হৈছে ৰাতুল, ভালে আছা? ৰাতুল, খানা খানাই আৰু তামাম হ'ব, গাড়ীৰ ওপৰত যাৰ। এই বিকাশে হাঁহি আছে, এইটো বিকাশ ছেত্ৰী হয় দেই, ইউটিউবাৰ যোনটো নহয় কিন্তু তাৰ ভায়েক নিচিনাই লাগে, কিন্তু দেখা দেখি। এতিয়া আমি গাড়ীৰ ভিতৰতে ডান্স কৰিলোঁ, ডান্স বন্ধু হে খানা খা ৰা হে।